Hello everyone, welcome back to my channel. Aru aji belek eta thoronor belek thoronor mane video loi aisu to mane meshot thamaka eta offer dise mane 9 rupees or pora order dibo pare bostu aru bahut dhuniya dhuniya bostu rakhaise kintu dai ki hoy na janu to bolok sun amio order diu mane ki paru ki nu aru to ya aisu moi meshot app tur bhitorot aru ya sau 9 taka likha ase kintu eya dam tu sau sun 225 taka to itu cancel hol তো আৰু এটো মানে স্যান্ডেল চাইছিলোঁ তো ইয়াতে 189 টকাৰ কিন্তু লিখা আছে তো এটো ইয়া খাৰু হয় তো খাৰুটো দাম চাওকচোন আৰু ইপিনে এটো বাসন ধোৱা নেকি তো এইখন বেগ চাওকচোন দামটো কম কিন্তু অৰ্ডাৰ দিব নোৱাৰি তো আৰু এটো চাও আমি চাও যিমান পাৰো আৰু ইয়াত কি লিখা আছে চাওকচোন বাৰু ট্ৰাই কৰি যাওঁ এটো 100 টকা ইয়া চাওক অৰ্ডাৰ দিব নোৱাৰি আৰু চাই যাওঁ তো এইটো নাহে মানে এইবিলাক ফেক নেকি নেজানো কোনে কোনে এইটোত অৰ্ডাৰ দিছে ইয়া চাওকচোন 9 টকা তো এই 9 টকা এতিয়া 9 টকা আহিছে মানে এতিয়া উইনটো অৰ্ডাৰ দিব নোৱাৰি ইয়া চাওক অৰ্ডাৰ নহয় মানে কাৰণটো কি নেজানো মইতো এই আপোনালোকে টাইমটো চাওকচোন তো কাৰেক্ট 2টা বাজিছে তো কিয় নাহে গম নাপাওঁ আৰু কাৰ কাৰ এইটো অৰ্ডাৰ দিব পাৰিছে কমেন্ট কৰি জনাবচোন মইতো নোৱাৰিলোঁ আপোনালোকক দেখালোঁ মানে আপোনালোকৰ আগতে মই এইটো ভিডিঅ'টো বনালোঁ মানে কি কি অৰ্ডাৰ দিব পাৰে এই 2টা বজাত তো এইবিলাক ফেক নে কি ক'বচোন আপোনালোকে জানে যদি কমেণ্ট কৰিব এইবিলাকনো কি অৰ্ডাৰ দি থাকিম তো এইবিলাক মই এতিয়া কেনচেল কৰি দিওঁ কাৰণ এইবিলাকতো নোৱাৰিয়ে বহুতবাৰ ট্ৰাই কৰিলোঁ মই কিবা এবিধ বস্তু দিব পাৰিলে ভাল লাগিলে হয় তো এইবিলাক ফেক কি জানি মোৰ মতে ফেক তো আপোনালোকে ট্ৰাই কৰিব কৰে যদি সেয়া কাম নাই তো এইখিনিতে আৰু এবাৰ অপেন কৰি চাইছোঁ মই চাই পিনে আৰু চেক কৰিছোঁ পাৰি নেকি নাই নোৱাৰি তো ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো কিবা এটা চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে বাই বাই নেক্সট ভিডিঅ' তাকো লগ পাই আছোঁ